হেই গাইজ, আপোনাৰ কেনেকুৱা আছে? মই বহুত ভাল আছোঁ। আপোনাৰ কেনেকুৱা আছে এতিয়া কমেণ্ট কৰি জনাব। আৰু আজি নতুনকৈ এটা ভিডিঅ' লৈ আহিলোঁ। ভিডিঅ'টো মানে হ'ল, নাজানো কেনেকুৱা হয়, ব্লগটো চাই থাকিব। ব্লগটো ভাল হ'লে ভিডিঅ'খন আকৌ বনাম। আকৌ ভাল ভাল হ'লে কমেণ্ট কৰি আপোনালোকে মই জনাব, বেয়া হ'লেও কমেণ্ট কৰি জনাব আপোনাৰ। ঠিক আছে, আৰু ইয়াতে আৰু ভিডিঅ'টো ব্লগ আৰম্ভ কৰোঁ। হেই গাইজ, এইটো চাব পাৰে এল ব্লগটো আমাৰ, এইটো চতিয়া হয়। আৰু এইটো চাব পাৰে মালাগাঁও, মালাগাঁও ফালে সোমাই গৈ আছোঁ আমি। আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে, ভিডিঅ'টো এনটেক চাই থাকিব। আৰু আগফালে এইটো স্কুল আছে, স্কুলখন ইয়াত দেখাই আছোঁ মই। এইটো হৈ গ'ল মালাগাঁও স্কুল হয়, আৰু চাব পাৰি স্কুলখন এইটোৱে। আৰু ভিডিঅ'টো আৰু ভিডিঅ'খন কেনেকুৱা লাগিলে এইটো আপোনালোকে জনাব কমেণ্ট কৰি। আৰু নতুনকৈ হৈ থাকিলে চেনেলত এটা ফ'ল' কৰি দিব, আৰু ইউটিউব চেনেলত চাই থাকিলে এটা ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে। আৰু ভিডিঅ'টো কেনেকুৱা হ'ল এইটো কমেণ্ট কৰি জনাব আপোনালোকে।